দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক স্বাগতম জনাইছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ বহুকেইজন ছাত্ৰ ছাত্ৰীৰ অনুৰোধ মৰ্মে মই ত্ৰিকোণমিতিৰ পৰিচয় পাঠৰ অনুশীলনী এইট পইণ্টটোৰ কেইটামান দৰকাৰী অংক আজি আলোচনা কৰিব বিচাৰিছোঁ তোমালোকে আলোচনাত সম্পূৰ্ণৰূপে ভাগ ল'বা মই এই পাঠটো এতিয়ালৈকে আলোচনাৰ মজিয়ালৈ অনা নাই মই ইয়াৰ পিছৰ পৰা একাধিক্ৰমে আৰম্ভণিৰ পৰা শেষলৈকে অৰ্থাৎ এইট পইণ্ট ওৱান এইট পইণ্ট টু আৰু এইট পইণ্ট ফ'ৰ আলোচনা কৰিম পাৰ্ট পাৰ্টকৈ কিন্তু আজি কেইটামান দৰকাৰী প্ৰশ্ন আলোচনা কৰিব বিচাৰিছোঁ সেইকেইটা তোমালোকে মনোযোগেৰে চোৱা যিকেইটা আগন্তুক তোমালোকৰ যিটো হাফ ইয়াৰ্লি একজামিনেশ্যন হ'ব তাত হয়তো আহিব পাৰে গতিকে আহা আমি আৰম্ভ কৰিব বিচাৰিছোঁ অনুষ্ঠান এইট পইণ্ট টুৰ এক নম্বৰৰ কেইটামান দৰকাৰী প্ৰশ্ন মই কৰি দিম আৰু তিনি নম্বৰৰ এক দুই এই দুটা অংক কৰি দিম এইকেইটা অংক কৰাৰ আগতে তোমালোকে ত্ৰিকোণ মিতিৰ এখন তালিকা আছে এই তালিকাখন তোমালোকে মনত ৰাখিব লাগিব শুদ্ধকৈ তেতিয়াহ'লে তাত এই মানবোৰ বহুৱাই লৈ অংকবোৰ কৰিব পাৰিবা ইয়াতে পঢ়াৰ নিয়মটো হৈছে ইয়াত ওপৰত জিৰ' ডিগ্ৰী থাৰ্টি ডিগ্ৰী ফৰ্টি ফাইভ ডিগ্ৰী ছিক্সটি ডিগ্ৰী নাইণ্টি ডিগ্ৰী আছে চাইন এ বুলি দিয়া আছে এই এ ঠাইত আমি জিৰ' ডিগ্ৰী বা থাৰ্টি ডিগ্ৰী ফৰ্টি ফাইভ ডিগ্ৰী ছিক্সটি ডিগ্ৰী নাইণ্টি ডিগ্ৰী বহুৱাই লৈ তলৰ মানবোৰ আমি পাব পাৰোঁ ছাইন জিৰ' ডিগ্ৰীৰ মান হৈছে জিৰ' ছাইন থাৰ্টি ডিগ্ৰী মান হৈছে হাফ ছাইন ফ'ৰ্টি ফাইভৰ মান হৈছে ওৱান বাই ৰুট টু ছাইন ছিক্সটি ডিগ্ৰীৰ মানটো ৰুট থ্ৰী বাই টু আৰু ছাইন নাইণ্টি ডিগ্ৰী মানটো ওৱান হ'ব ঠিক একেদৰে কচৰ ক্ষেত্ৰত কচ জিৰ' ডিগ্ৰী ক'লোঁ ওৱান হ'ব কছ থাৰ্টি ডিগ্ৰী ৰুট থ্ৰী বাই টু হ'ব ঠিক তেনেকুৱা ফৰ্টি ফাইভ ওৱান বাই ৰুট টু হৈছে ছিক্সটি ডিগ্ৰী হাফ হৈছে আৰু নাইণ্টি ডিগ্ৰী জিৰ' হৈছে এতিয়া তোমালোকে এটা কথা লক্ষ্য কৰিব পাৰা যে ছাইন জিৰ' ডিগ্ৰী আৰু কছ নাইণ্টি ডিগ্ৰী মানটো একে হয় জিৰ' জিৰ' হৈছে ছাইন থাৰ্টি আৰু কছ ছিক্সটিৰ মানটো একে হয় হাফ হাফ ছাইন ফৰ্টি ফাইভ আৰু কছ ফৰ্টি ফাইভ মানটো ওৱান বাই ৰুট টু হয় দুয়োটাতে আৰু ছাইন ছিক্সটি ডিগ্ৰীৰ মানটো আৰু কছ থাৰ্টি ডিগ্ৰী মানটো একে সমান হয় ৰুট থ্ৰী বাই টু আৰু ছাইন নাইনটি ডিগ্ৰী ওৱান আৰু ঠিক একেদৰে কছ জিৰ' ডিগ্ৰীো ওৱান হ'ব ইয়াৰ ওলোটাকৈ আমি তাৰ মানবোৰ পাব পাৰোঁ এইখিনিতে তোমালোকক আৰু এটা কথা কৈ থৈ দিছোঁ টিকুনমেটিৰ অনুপাতকেইটা কথা নক'লে ভুল হ'ব টিকুনমেটিৰ অনুপাত ছয়টা আছে চাইন কচ টেন কচ চেক আৰু কচেক আৰু এইকেইটা অনুপাতৰ সহায়তে আমি টিকুনমেটিৰ বিভিন্ন ধৰণৰ সমস্যা সমাধানৰ কাৰণে আগবাঢ়িম আৰু বিভিন্ন সূত্ৰ আছে সেই সূত্ৰবোৰ আমি যেতিয়া পাঠটো আৰম্ভণিৰ পৰা একাধিক্ৰমে আলোচনা কৰি গৈ থাকিম তেতিয়া সেই সূত্ৰবোৰ তোমালোকৰ লগত অৱগত কৰিম এতিয়া আমি অনুশীলনীত এইট পইণ্ট টুৰ এক নম্বৰ একটো আমি কৰিব বিচাৰিছোঁ ছাইন ছিক্সটি ডিগ্ৰী ইনটো কচ থাৰ্টি ডিগ্ৰী প্লাছ চাইন থাৰ্টি ডিগ্ৰী ইনটো কছ ছিক্সটি ডিগ্ৰী মান নিৰ্ণয় কৰিব দিছে আমি মানবোৰ কেনেকৈ উলিয়াম তোমালোকে চোৱা অনুশীলনী এইট পইণ্ট টু এক নম্বৰ একটো ছাইন ছিক্সটি ডিগ্ৰী ইন্টু কছ থাৰ্টি ডিগ্ৰী প্লাছ চাইন থাৰ্টি ডিগ্ৰী ইণ্টু কছ ছিক্সটি ডিগ্ৰী ইয়াতে এতিয়া আমি মানবোৰ বহুৱাই দিব লাগিব ছাইন ছিক্সটি ডিগ্ৰীৰ মানটো আছিলে ৰুট থ্ৰী বাই টু গতিকে ৰুট থ্ৰী বাই টু আমি ইয়াত বহুৱাই দিম আৰু কছ থাৰ্টিৰ মানটো ৰুট থ্ৰী বাই টু হ'ব কাৰণ আমি কৈছোঁ যে ছাইন ছিক্সটি আৰু কছ থাৰ্টিৰ মানটো ইকুৱেল হয় একে হয় গতিকে সেইমতে বহুৱাই দিলোঁ যিহেতু পূৰণ হৈ আছে পুৰণ চিন বহুৱালোঁ প্লাছ চাইন থাৰ্টি ডিগ্ৰী মান হ'ব হাফ আৰু কচ ছিক্সটি ডিগ্ৰী মানো হ'ব হাফ এতিয়া আমি তলতলৈ পূৰণ কৰিম দুই দুগুণ চাৰি হ'ব আৰু ৰুট থ্ৰী ৰুট থ্ৰী পূৰণ কৰিলে ৰুট নাইন অৰ্থাৎ থ্ৰী হ'ব এতিয়া একেদৰে তলত পূৰণ কৰি দুই দুগুণ চাৰি হ'ল এক আৰু এক পূৰণ কৰিলে এক হ'ব দেখা পালোঁ সদৃশ ভগ্নাংশ ওলাইছে তলত এটা চাৰি বহুৱাই লৈ ওপৰত তিনি যোগ এক পাতিম তিনি একে চাৰি হ'ব তলত চাৰি হ'ল চাৰিৰে চাৰি একবাৰ যাব আমাৰ মান ওলাল ওৱান বুজি পাইছা নিশ্চয় তাৰপিছত দুই নম্বৰ অংকটো চোৱা দুই নম্বৰ অংকটো দিয়া আছে টু ইণ্টু টেন স্কুৱেৰ ফৰ্টি ফাইভ ডিগ্ৰী প্লাছ কচ স্কুৱেৰ থাৰ্টি ডিগ্ৰী মাইনাছ ছাইন স্কুৱেৰ ছিক্সটি ডিগ্ৰী টেন ফৰ্টি ফাইভৰ মান হৈছে ওৱান যিহেতু এটা স্কুৱেৰ আছে গতিকে ওৱান স্কুৱেৰ বুলি পাতিম টু টু টুৱে থাকিলে কছ থাৰ্টি ডিগ্ৰী মান আছিলে কিমান ৰুট থ্ৰী বাই টু গতিকে ৰুট থ্ৰী বাই টু হোল স্কুৱেৰ পাতি দি দিয়া একেদৰে কছ থাৰ্টি আৰু ছাইন ছিক্সটিৰ মানটো একে হয় গতিকে ছাইন ছিক্সটিৰ মানটো ৰুট থ্ৰী বাই টু পাতি আমি স্কুৱাৰটো বহুৱাই দিম তোমালোকে ইয়াতে লক্ষ্য কৰিব পাৰা যে এটা প্লাছ ৰুট থ্ৰী বাই টু হোল স্কুৱেৰ আছে আৰু এটা মাইনাছ ৰুট থ্ৰী বাই টু হোল স্কোৰ আছে এইটোৱে ইয়াত কাটি দিয়া কাটি দিয়াৰ পিছত দুই পূৰণ এক এগুণ এক হ'ল দুই এগুণ দুই হ'ব আমাৰ ফলাফল হৈছে দুই তাৰপিছত তোমালোকক মই তিনি নম্বৰ অংকটো কৰি দিছোঁ তিনি নম্বৰ অংকটো দিয়া আছে কচ ফৰ্টি ফাইভ ডিভাইডেড বাই চেক থাৰ্টি ডিগ্ৰী প্লাছ কচ চেক থাৰ্টি ডিগ্ৰী এতিয়া কচ ফৰ্টি ফাইভৰ মানটো বহুৱাব লাগিব কচ ফৰ্টি ফাইভৰ মানটো কিমান আছিলে ওৱান বাই ৰুট টু গতিকে ওপৰত আমি ওৱান বাই ৰুট টু বহুৱাই দিলোঁ চেক থাৰ্টি মান হ'ব টু বাই ৰুট থ্ৰী টু বাই ৰুট থ্ৰী বহুৱালোঁ আৰু কচেক থাৰ্টিৰ মানটো হ'ব টু কচেক থাৰ্টিৰ মান হৈছে টু আকৌ চোৱা কচ ফৰ্টি ফাইভৰ মানটো হৈছে ওৱান বাই ৰুট টু চেক থাৰ্টিৰ মান হৈছে টু বাই ৰুট থ্ৰী আৰু কচেক থাৰ্টিৰ মান হৈছে টু এতিয়া আমি ইয়াৰ পৰা চলিউশ্যন কৰিব লাগিব ওপৰৰখিনি একে ৰাখিব লাগিব তলত ৰুট থ্ৰী আৰু ওৱানৰ লখাগু হ'ব ৰুট থ্ৰী ৰুট থ্ৰীয়ে ৰুট থ্ৰী একবাৰ যাব একৰ লগত দুই পৰণ কৰিলে দুই হ'ল তাৰপিছত ইয়াতে ওৱান আছে ওৱানে ৰুট থ্ৰী ৰুট থ্ৰি বাৰ গ'ল ৰুট থ্ৰীৰ লগত টু পৰণ কৰিলে টু ৰুট থ্ৰী হ'ব আমি দুটা ভগ্নাশ পাই গ'লোঁ প্ৰথম ভগ্নাংশটো একে থাকিব তাৰ কোনো সলনি নহয় দ্বিতীয় ভগ্নাংশটো আমি যেতিয়া প্ৰতিক্ৰম লিখিম পূৰণ চিম দি দিম দিয়াৰ লগে লগে ৰুট থ্ৰীটো ওপৰলৈ গুচি যাব আৰু টু প্লাছ টু ৰুট থ্ৰী তলত বহিব হৈছে তাৰপিছত চোৱা আমি তলে তলে এইখিনি পূৰণ কৰি দিম ৰুট টু আৰু টু প্লাছ টু ৰুট থ্ৰী পূৰণ কৰি দিম দিলে কি হ'ব ৰুট টু ইণ্টু টু প্লাছ টু ৰুট থ্ৰী আৰু ওপৰত আছিলে ওৱান ইন্টু ৰুট থ্ৰী আছেনে গতিকে ৰুট থ্ৰী হ'ব এইবাৰ আমি কি কৰিম ইয়াৰ যিটো বিপৰীত মান আছে আৰু এটা কাম কৰিব পাৰা তোমালোকে ইয়াক চলিউচন উলিয়াই ল'ব পাৰা টু ৰুট টু হ'ল ইফালে এইটো যদি কৰোঁ টু দুই তিনি গুণ ছয় টু ৰুট ছিক্স হ'ব আৰু ওপৰত ৰুট থ্ৰী থাকিলে এতিয়া ইয়াৰ বিপৰীত মানুহৰ আমি উভয়তে পূৰণ কৰিম তলত অপৰিমেয় হৈ থাকিব নোৱাৰিব সৰহৰ পৰিমেয়কৰণটো পৰিমেয়কৰণ কৰা তোমালোকে নৱম শ্ৰেণীত শিকি আহিছা গতিকে ইয়াতে অপৰিমেয় হৈ আছে গতিকে ইয়াক তলৰ মানটো আমি পৰিমেয় কৰি ল'ব লাগিব ইয়াৰ বিপৰীতটো হ'ব টু ৰুট টু প্লাছ টু ৰুট ছিক্সৰ বিপৰীত হ'ব টু ৰুট টু মাইনাছ টু ৰুট ছিক্স সেইটোৰে ওপৰত ৰুট থ্ৰীৰ লগত পূৰণ কৰা পূৰণ কৰিলে টু ৰুট টু মাইনাছ টু ৰুট ছিক্স তলত দেখা পালোঁ এ প্লাছ বি ইন্টু এ মাইনাছ বি সূত্ৰ পৰিছে গতিকে এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ হ'ব টু ৰুট ছিক্স হ'ল স্কুৱেৰ ওপৰত এইটো পূৰণ কৰি দিয়া টু ৰুট ছিক্স হ'ল থ্ৰী আৰু টু পূৰণ কৰি দিলে ছিক্স হ'ব কাৰণ দুয়োটা অপৰিমা মান পূৰণ কৰিব পাৰোঁ আমি তাৰপিছত ইয়াতে মাইনাছ টু ছয় তিনি গুণ ওঠৰ ৰুট এইটিন হৈছে তাৰপিছত তলৰখিনি ভাঙা দুই দুগুণ চাৰি চাৰি দুগুণ আঠ হ'ব ইয়াতে দুই ওপৰতো স্কোৱেৰ আছে আৰু ৰুটটোৰ ওপৰতো স্কুৱেৰ আছে ৰুটটো ৰুট অভাৰ স্কুৱেৰ কটা যাব দুই থাকিব ইয়াত দুই দুগুণ চাৰি চাৰি দুগুণ আঠ হৈছে ইয়াতে একেদৰে দুই দুগুণ চাৰি হ'ল ছয় চাৰিগুণ চৌব্বিছ হ'ব হ'ল তাৰপিছত চোৱা ওপৰখিনি ওপৰখিনি আমি এই এইটিনটো আমি ভাঙিব পাৰিম ভাঙিলে কিমান হ'ব এইটো ভাঙি চোৱা এইটিনটো যদি ভাঙোঁ দুই ন গুণ ওঠৰ তিনি তিনিগুণ ন থ্ৰী ৰুট টু হ'ব গতিকে থ্ৰী ইয়াৰ লগত পূৰণ কৰি দিয়া আৰু ৰুট টু এটা বহুৱাই দিয়া হৈছে এইখিনি বিয়োগ কৰা চৈধ্যৰ পৰা আঠ গ'লে ছয় হ'ব আৰু ইয়াতে এক থাকিলে মাইনাছ ছিক্সটিন হ'ল ওপৰত টু ৰুট ছিক্স আৰু দুই তিনি গুণ ছয় ছিক্স ৰুট টু আমি কমল ল'ম টু এটা কমল ল'ম বা মাইনাছ টু এটা কমল ল'লোঁ ল'লে ইয়াতে এইটো মাইনাছ ৰুট ছিক্স হৈ যাব আৰু মাইনাছ মাইনা প্লাছ থ্ৰী ৰুট টু হৈ যাব তলত মাইনাছ টু আছিলে সেই মাইনাছটো কমত ল'লোঁ ছিক্সটিন হ'ল ইয়াতে ইটো ইটোৱে যদি কাটি দিওঁ আঠ বাৰ যাব তাৰপিছত আমাৰ কি হ'ব ইয়াতে মাইনাছ টু আছিলে নহয় মাইনাছ মাইনা প্লাছ ৰুট ছিক্স হৈ গ'ল মাইনাছ থ্ৰী ৰুট টু ডিভাইডেড বাই এইট হ'ল আৰু এটা কাম কৰিব পাৰোঁ এটা মাইনাছ আছে এটা মাইনাছ আছে মাইনাছ মাইনাছ কাটি দিলোঁ তেতিয়া আমাৰ শুদ্ধ হ'ব অংকটো আমি এতিয়া এই থ্ৰী ৰুট টু আগলৈ আনিব পাৰিম আৰু মাইনাছ ছিক্সটো পিছলৈ নিব পাৰিম মাইনাছ ৰুট ছিক্সটো আৰু তলত থাকিব এইট কাৰণ ইয়াতেও মাইনাছ আছিলে ইয়াতে মাইনাছ এটা উলিয়াই লৈছোঁ মাইনাছ মাইনাছ কাটি দিছোঁ গতিকে এটা আঠবাৰ গ'ল ইয়াত দুইৰে আঠবাৰ গৈছে দুইটো কমত লৈছিলোঁ এইটো হ'ব আমাৰ চলিউচন বুজি পাইছা নিশ্চয় এইখিনি অলপ বুজি পালানে নাই মই অলপ কনফিউজ হ'লোঁ তোমালোকে বুজি পালেনে নাইবা ইয়াত মাইনাছ ছিক্সটিন আছিলে মাইনাছ ছিক্সটিনটো আকৌ কৰি দিছোঁ চাওক মাইনাছ ছিক্সটিন আৰু ইয়াৰ পৰা মাইনাছ টু এটা কমল লৈছোঁ আমি মাইনাছ টু কমল ল'লে ইয়াতে কিমান হ'ব ইয়াত যিহেতু মাইনাছ মাইনাছ কাটা সে যাব লাগিব সেইকাৰণে ইয়াত মাইনাছ ৰুট ছিক্স হ'ব ইয়াতে প্লাছ ৰুট ছিক্স আছিলে মাইনাছ ৰুট ছিক্স হৈ গ'ল এতিয়া মাইনাছ আছিলে এতিয়া প্লাছ হৈ যাব আৰু দুই যিহেতু কমল লৈছোঁ তিনিবাৰ যাব আৰু ৰুট টু থাকিব এতিয়া মাইনাছ মাইনাছ কাটি দিয়া দুইৰে আঠক আৰু দুইৰে ষোল্ল আঠবাৰ যাব ইটো আগলৈ অনা কাৰণ এইটো প্লাছত আছে থ্ৰী ৰুট টু আৰু মাইনাছ ছিক্স টু মাইনাছ ৰুট ছিক্স টু পিছলৈ নিছোঁ এইট টু এন্সাৰটো বুজি পাইছা নিশ্চয় তাৰপিছত আমি কি কৰিম বাকী তিনিটা অংক তোমালোকে কৰিবলৈ চেষ্টা কৰিবা মই তিনি নম্বৰৰ একটো আৰু দুইটো কৰি দিছোঁ তিনি নম্বৰৰ একটো দিয়া যদি টেন এ প্লাছ বি গ'লোঁ ৰুট থ্ৰী আৰু টেন এ মাইনাছ বি গ'লোঁ ওৱান বাই ৰুট থ্ৰী জিৰ' ডিগ্ৰীত যদি এ প্লাছ বিতকৈ সৰু হয় আৰু নাইণ্টি ডিগ্ৰীটো এ প্লাছ বিৰ যুগ ফলৰ সমান বা নাইণ্টি ডিগ্ৰীটো ডাঙৰ হয় তেন্তে এৰ মানটো ডাঙৰ বিতকৈ এইটো এটা চৰ্ত দিছে এ আৰু বিমান নিৰ্ণয় কৰিব লাগে একেবাৰে সহজ পদ্ধতিত কৰি দিম তোমালোকে মনোযোগেৰে চোৱা তিনি নম্বৰৰ এক সমাধান যিহেতু টেন এ প্লাছ বি বা ডে আছে বুলি লিখিব পাৰা ইকুৱেলটো ৰুট থ্ৰী এতিয়া আমি কি কৰিব লাগিব ইয়াতে যিখিনি টেন আছে এইফালে টেন হিচাপত বনাব লাগিব ত্ৰিকোনমেটি যিটো কোন আছে কোনৰ সহায়ত বনাব লাগিব গতিকে আমি ইয়াৰে ৰুট থ্ৰীটো টেনৰ ক'ত আছে আমি চাম বিচাৰি তেতিয়া দেখা পাম যে টেনৰ ক্ষেত্ৰত ৰুট থ্ৰীটো আছে আমাৰ টেন ছিক্সটি ডিগ্ৰীত হয়নে গতিকে ইফালেও টেন এ প্লাছ বি আছে সিফালেও আমি টেনত বনাই ল'ম গতিকে টেন এ প্লাছ বি ইকুৱেল টু টেন ছিক্সটি ডিগ্ৰী টেন ছিক্সটি ডিগ্ৰীৰ ভেল্যু হৈছে ৰুট থ্ৰী ইয়াতে টেন আছে ইয়াত টেন আছে আমি কাটি দিলোঁ দিয়াৰ পিছত এ প্লাছ বি ইকুৱেল টু ছিক্সটি ডিগ্ৰী হ'ব এইটো হৈছে এক নম্বৰ আকৌ আমাক কি দিয়া আছে টেন এ মাইনাছ বি টেন এ মাইনাছ বি মান দিয়া আছে ওৱান বাই ৰুট থ্ৰী ওৱান বাই ৰুট থ্ৰী ক'ত আছে টেনৰ ক্ষেত্ৰত থাৰ্টি ডিগ্ৰীত আছে তোমালোকৰ তালিকাখন যেতিয়া সম্পূৰ্ণৰূপে আয়ত্ব কৰি ল'ব পাৰিবা তেতিয়া জিভাৰ আগত থাকিব যে টেন ৰু টেনৰ ক'ত ওৱান বাই ৰুট থ্ৰী আছে কোনটো কোনৰ ক্ষেত্ৰত তেতিয়া আমি ক'ব পাৰিম টেন থাৰ্টি ডিগ্ৰীত কি আছে ওৱান বাই ৰুট থ্ৰী আছে ইয়াতে টেন আছে ইয়াত টেন আছে আমি কাটি দিলোঁ দিয়াৰ পিছত এ মাইনাছ বি ইকুৱেল টু থাৰ্টি ডিগ্ৰী হ'ব এইটো হৈছে দুই নম্বৰ এতিয়া এক নম্বৰ আৰু দুই নম্বৰটো আমি যদি যোগ কৰি দিওঁ লেফ্ট হেণ্ড চাইড দুটা লেফ্ট হেণ্ড ছাইডত যোগ কৰিম ৰাইট হেণ্ড চাইড দুটা ৰাইট হেণ্ড ছাইডত যোগ কৰিম এক যোগ দুই লেফ্ট হেণ্ড চাইডত আছিলে কি কি এ প্লাছ বি প্লাছ এ মাইনাছ এ প্লাছ বি আৰু এ মাইনাছ বি আছে যোগ কৰি দিয়া আৰু ৰাইট হেণ্ড চাইডত ছিক্সটি ডিগ্ৰী আছে আৰু থাৰ্টি ডিগ্ৰী আছে সেই দুটাও যোগ কৰি দিয়া ছিক্সটি ডিগ্ৰী প্লাছ থাৰ্টি ডিগ্ৰী দেখা পালোঁ ইয়াতে বি এটা প্লাছত এটা মাইনাছত আছে সেইটো কাটি দিলোঁ টুৱাইচ এ হ'ল আৰু সিফালে ছিক্সটি আৰু থাৰ্টি যোগ কৰিলে নাইণ্টি ডিগ্ৰী হ'ব এৰ ভেলু যদি উলিয়াব লগা হয় ইয়াত থকা দুয়োটোৱে দুইটো পূৰণ হৈ আছে নহয় সিফালে হৰণ হৈ যাব আমি পাম কিমান এৰ মানটো ফৰ্টি ফাইভ ডিগ্ৰী এৰ মান এতিয়া আমি এক নম্বৰ বা দুই নম্বৰ সমীকৰণত বহুৱাম এৰ মান একতে বহুৱাই দিয়া এৰ মান একত বহুৱাই পাওঁ একত বহুৱাই পাওঁ এক নম্বৰ সমীকৰণটো আছিলে এ প্লাছ বি ইকুৱেল টু ছিক্সটি ডিগ্ৰী গতিকে এ প্লাছ বি ইকুৱেল টু ছিক্সটি ডিগ্ৰী পাতিলোঁ এৰ ভেল্যু পালোঁ আমি কিমান ফৰ্টি ফাইভ ডিগ্ৰী প্লাছ বি ইকুৱেল টু ছিক্সটি ডিগ্ৰী তাৰপিছত ফৰ্টি ফাইভ ডিগ্ৰীটো সিফালে পৰীক্ষান্ত কৰা বিটো ইফালে ৰাখা ফৰ্টি ফাইভ ডিগ্ৰী সিফালে পৰীক্ষান্ত কৰিলে মাইনাছ হৈ যাব তাৰপিছত বি ইমান পাম আমি কিমান দহৰ পৰা পাঁচ গ'লে পাঁচ পাঁচৰ পৰা চাৰি গ'লে এক পোন্ধৰ ডিগ্ৰী লিখি দিয়া এটাকৈ এংগুল এ ইকুৱেল টু ফৰ্টি ফাইভ ডিগ্ৰী এংগল বি ইকুৱেল টু ফিফটিন ডিগ্ৰী আমাৰ চলিউচন হৈ গ'ল তাৰপিছত লগে লগে দুই নম্বৰ অংকটো চোৱা দুই নম্বৰ অংকটোত দিয়া আছে তোমালোকে কিতাপখনত চাবা যদি চাইন এক্স প্লাছ ৱাই ইকুৱেল টু ওৱান আৰু কছ এক্স মাইনাছ ৱাই ইকুৱেল টু ৰুট থ্ৰী বাই টু হয় তেন্তে এক্স আৰু ৱাই মান নিৰ্ণয় কৰিব দিছে সমাধান যিহেতু একেদৰে কৰিব লাগিব আমি ছাইন এক্স প্লাছ ৱাই ইকুৱেল টু ওৱান চাইনৰ ওৱানটো কোনটো ডিগ্ৰী মাপে উলিয়াইছে সেইটো চাব লাগিব ডিগ্ৰী মাপ হৈছে নাইণ্টি ডিগ্ৰী চাইন নাইণ্টি ডিগ্ৰীত কি আছে এই ওৱান আছে গতিকে চাইন এক্স প্লাছ ৱাই ইকুৱেল টু ছাইন নাইণ্টি ডিগ্ৰী বুলি পাতি দিয়া ছাইন আৰু ছাইন কাটি দিয়া আমাৰ ফলাফল ৰ'লগ'ল কিমান এক্স প্লাছ ৱাই ইকুৱেল টু নাইণ্টি ডিগ্ৰী এক্স প্লাছ ৱাই ইকুৱেল টু নাইণ্টি ডিগ্ৰী হ'ব এক্স প্লাছ ৱাই ইকুৱেল টু নাইণ্টি ডিগ্ৰী এইটো হৈছে এক নম্বৰ ইকুৱেশ্যন আকৌ আমাক কি দিয়া আছে কচৰ ক্ষেত্ৰত এটা মান দিয়া আছে আকৌ কচ এক্স মাইনাছ ৱাই ইকুৱেল টু ৰুট থ্ৰী বাই টু এতিয়া কছৰ ৰুট থ্ৰী বাই টু কোনটো ডিগ্ৰী মাকে উলিয়াইছে থাৰ্টি ডিগ্ৰী উলিয়াইছে গতিকে কছ এক্স মাইনাছ ৱাই ইকুৱেল টু কচ থাৰ্টি ডিগ্ৰী কচ আৰু কচ কাটি দিয়া এক্স মাইনাছ ৱাই ইকুৱেল টু থাৰ্টি ডিগ্ৰী হ'ব এইটো হৈছে দুই নম্বৰ ইকুৱেশ্যন এক নম্বৰ আৰু দুই নম্বৰ ইকুৱেচন দুটা আমি লেফ্ট হেণ্ড ছাইডখিনি লেফ্ট হেণ্ড ছাইডত ৰাইট হেণ্ড চাইডখিনি ৰাইট হেণ্ড চাইডত যোগ কৰিম এক্স প্লাছ ৱাই প্লাছ এক্স মাইনাছ ৱাই ইকুৱেল টু নাইণ্টি ডিগ্ৰী প্লাছ থাৰ্টি ডিগ্ৰী ইয়াতে ৱাই এটা প্লাছ এটা মাইনাছত কাটি দিলোঁ টুৱাইচ এক্স হ'ল নব্বৈ টি যোগ কৰিলে এশ বিছ হ'ব হয়নে শূন্য শূন্য ন তিনি বাৰ এশ বিছ হৈছে এতিয়া এক্সৰ ভেল্যু উলিয়াব লাগিলে আমি এশ বিছ চব দুইৰে ডিভাইড কৰিম কৰিলে এক্স ইকুৱেল টু ছিক্সটি ডিগ্ৰী হ'ব এতিয়া এক্সৰ মান তোমালোকে ক'ত বহুৱাবা এক বা দুইত বহুৱাই দিয়া একতে বহুৱাইছোঁ মই একত বহুৱাই পাওঁ ই পাম এক্স প্লাছ ৱাই ইকুৱেল টু নাইণ্টি ডিগ্ৰী এক্সৰ মানটো ছিক্সটি ডিগ্ৰী আছিলে ছিক্সটি ডিগ্ৰী প্লাছ ৱাই ইকুৱেল টু নাইণ্টি ডিগ্ৰী ৱাই টু ইফালে ৰাখিলোঁ ছিক্সটি টু ইফালে পক্ষান্ত কৰিলে মাইনাছ হৈ যাব নাইণ্টি ডিগ্ৰী মাইনাছ ছিক্সটি ডিগ্ৰী ইকুৱেল টু ৱাই ইকুৱেল টু থাৰ্টি ডিগ্ৰী এতিয়া যিহেতু কোনৰ কোন মাপ ওলাইছে গতিকে লিখা এতেকৈ এংগুল এক্স ইকুৱেল টু ছিক্সটি ডিগ্ৰী আমি ছিক্সটি ডিগ্ৰী পাইছিলোঁ আৰু এংগুল ৱাই পাইছিলোঁ কিমান থাৰ্টি ডিগ্ৰী এংগুল ৱাই ইকুৱেল টু থাৰ্টি ডিগ্ৰী মৰ্ম ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ আজি এই পাঠটোৰ অনুশীলনীটোৰ কেইটামান দৰকাৰী প্ৰশ্নহে আলোচনা কৰিলোঁ এইকেইটা তোমালোকৰ আগন্তুক যিটো হাফ ইয়াৰ্লি একজামিনেশ্যন হ'ব তাৰ কাৰণে উপযোগী হ'ব বুলি মই আশা কৰিছোঁ সমান্তৰালবা তোমালোকে এই পাঠটোৰ আলোচনা পাবা পাৰ্ট পাৰ্টকৈ মই হয়তো দৈনিক দিবৰ কাৰণে চেষ্টা কৰিম কাইলৈৰ পৰা তোমালোকে এই পাঠৰ আলোচনা একাধিক্ৰমে পাবা আৰু লগতে ত্ৰিভোজ পাঠৰো ছিক্স পইণ্ট থ্ৰীটো অনুগ্ৰিটো আছে আৰু ছিক্স পইণ্ট টুৰো কেইটামান অংশ বাকী আছে সেইখিনিও দিবলৈ চেষ্টা কৰিম সকলোৰে সংযোগ ৰাখিবা আৰু এতিয়ালৈকে যে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা লগৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিবা সকলোকে শুভেচ্ছা জনাইছোঁ আৰু আজিৰ পাঠ সিমানতে সামৰণি মাৰিছোঁ ধন্যবাদ